এতিয়া মই ওলাই আহোঁতেও তাৰ লগত কথা বতৰা হোৱা নাছিল। কিৰণে কৈছে কলৈ যাব ওলাইছে, বাপে থৈ আহকগৈ। মই বোলো নালাগে। পিছে তুমি এতিয়া সেইবোৰ কথা সুধি মূল কথাৰ পৰা ফালৰি কাটিব খুজিছা নেকি? এই কি বেয়া পাইছা কোৱাচোন। চোৱা বান্ধৱ, তোমাক মই যেতিয়াৰ পৰাই লগ পাইছো তেতিয়াৰ পৰাই মই তোমাৰ ওচৰত কোনো কথাই লুকুৱা নাই, আৰু তুমি মোৰ মন খুলি সকলো কথা কোৱা বুলিয়েই মই ভাবো। ভাবো মানে কিবা সন্দেহ আছে নেকি তোমাৰ? নাই নাই, মই কথাৰ কথাটোহে কৈছো। আনকি নকবলগীয়া কিবা কথা থাকিলেও আমি ইটোৱে সিটোৰ মুখ চাইয়ে গম পাই যাওঁ যে কৰবাত কিবা এটা হৈছে। তেনেস্থলত মই তোমাৰ পৰা কি কথা লুকুৱাম, কেনেকৈ লুকুৱাম, তুমিয়ে কোৱা। সেইকাৰণেতো মই তোমাক ধৰি আছো। তোমাৰ মুখখনেই কৈছে তুমি যেন মোৰ পৰা কিবা কথা লুকুৱাইছা। লুকুৱা বুলি নহয় বান্ধ, মই ইচ্ছা কৰিয়ে তোমাৰ ঘৰলৈ নোযোৱাটো সঁচা কথা। ইচ্ছা কৰিয়ে মই তোমালৈ ফোনো কৰা নাই। কাৰ কাৰণে মৰিব খুজিছিল আপুনি? মোৰ কাৰণে নে আপোনাৰ নিজৰ কাৰণে নে আপোনাৰ ভৈৰৱীৰ কাৰণে? মোক কোনেও বুজি নাপালে আৰু মই মোৰ ইচ্ছাৰ বিপৰীতে গৈ কোনো কথা একচেপ্ট কৰিব নোৱাৰো। আপোনাৰ ইচ্ছা বিপৰীতে মানে? মইতো আপোনাৰ সকলো কথাই মানি লৈছো। তুমিহে মানি লৈছা মই যি ভাবি আছিলো সেইবোৰ এতিয়া সকলো সপোন হৈ গৈছে। মানে মোৰ যদি ভুল হোৱা নাই, ভৈৰৱী আপোনাৰ কথাটো মানি নললে নেকি? নলব চাগে। চাগে মানে আপুনি এতিয়ালৈকে কথা পতাই নাই নেকি? নাই পতা। কি, আপুনি আপোনাৰ ভালপোৱাজনৰ লগত কথা নপতাকৈ আপুনি মৰিবলৈ ওলাইছে? হাঁহিছা যে। মোৰ সঁচাকৈ হাঁহি উঠিছে। পৃথিৱীত বহুত ধৰণৰ প্ৰেমৰ কথা শুনিছো বা কিছু দেখিছো। ৰাধা কৃষ্ণৰ প্ৰেম, ৰমিঅ' জুলিয়েটৰ প্ৰেম, কিমানৰ কিমান যে প্ৰেম কাহিনী আছে কাৰ কথা কিমান ক'ম। কিন্তু মই আচৰিত হৈছো আপোনাৰ মনৰ কথা আপোনাৰ ভালপোৱাগৰাকীক নোকোৱাকৈ আপুনি মৰিবলৈ ওলাইছে। কি কৈ আছা? মোৰ মনলৈ যি ভাৱ আহিছে মই তাকেই কৈছো। আপুনিতো তাইক জীৱন বিচৰা নাই,
আপনি তাই লগত সংসার করে জীবনটা গঢ়ার কথা ভাবিছে। তেনেস্থলত তাই লগত কথা নপতাক মরি বলে বিচারিলে মইতো এনেকই ভাবিব লাগিব না? মই তেওঁৰ লগত কথা পাতিলেও মই বিচৰা ধৰণে নহব। যদি তেওঁৰ ওপৰত ইমানখিনি বিশ্বাসী নাই তেনেহলে আপুনি ইমানখিনি আশা কিয় কৰিছিলে? মই তেওঁক বুজাব পাৰিম বুলি ভাবিছিলো, কিন্তু এতিয়া দেখিছো বুজালেও লাভ নহব। মোৰ চিধা কথা, মই তেওঁৰ অবিহনে মোৰ জীৱনৰ কথা ভাবিব নোৱাৰো। ভাল পোৱাই মোৰ জীৱনটো শেষ কৰি পেলালে। কি ক'লে? ককাৰ ভাল পোৱাই মোৰ জীৱনটো শেষ কৰি পেলালে। ককাৰ আশা পূৰণ কৰিবলৈ গৈ মই মোৰ জীৱনটোৱে দান দি দিলো। আৰু মোৰ জীৱনটো? আপুনি যদি ককাক আপোনাৰ জীৱনটো দান দিলো বুলি ভাবিছে তেনেহলে মই মোৰ জীৱনটো আপোনাক দান দিলো বুলি ভাবিব পাৰো। কিন্তু কথা, মইতো আপোনাৰ কাৰণে মৰিবলৈ ওলোৱা নাই, অথচ আপোনাতকৈ মহে মৰাৰ কথা ভাবিব লাগিছিল। আপুনি পুৰুষ, আপোনাৰ নিজৰ ঘৰ দুৱাৰ আছে, আপোনাৰ আপোন মানুহ আছে, টকা পইচা সকলোৱে আছে, কিন্তু মোৰ একোৱেই নাই। মই শূন্য, শূন্যতাৰ লগত থাকি মই কিন্তু মৰাৰ কথা ভবা নাই। মই মোৰ নিজৰ মতে জীৱনটো জীয়াই আগবাঢ়ি যাব খুজিছোঁ। মই নাজানো মোৰ শেষ স্থান ক'ত বা মই কিমান দূৰলৈকে আগবাঢ়ি যাব পাৰিম। ভাগি হয়তো পৰিছোঁ, কিন্তু হাৰি যাব খোজা নাই। আৰু আপুনি ভাগি নপৰাকৈ হাৰি যাব খুজিছে। মানে? মানেটো স্পষ্ট। মই যদি আপোনাক বাধা দিলোহেঁতেন তেনেহলে আপুনি ভাগি পৰিলেহেঁতেন, কিন্তু মইতো বাধা দিয়া নাই। আপুনি যেনেকৈ কৈছে তেনেকৈয়ে মানি লৈছোঁ। তাৰ পাছতো ভাগি পৰাৰ কথা ক'ৰ পৰা আহিল? তুমি বাধা নিদিলে কি হ'ব? ভৈৰৱীৰ ঘৰৰ মানুহে এই কথা মানি নলয়। কথা নপতাকৈ কেনেকৈ জানিলে আপুনি? কথা মই পাতিছো, ভৈৰৱীৰ দেউতাকৰ লগত মই কথা পাতিছো, তেওঁ কোনো কাৰণতে এই কথাটো মানি ল'ব নিবিচাৰে। মই ঠিক অনুমান কৰিছিলো তোমাৰ কাৰণটো কি। কাৰণটো মানে বান্ধ, তোমাৰ গাটো ভাল হৈছে। ইমান বেয়া এটা অৱস্থাৰ পৰা এই ভাল এটা অৱস্থালৈ আহিবলৈ মনৰ যি শক্তি লাগে, মানে উইল পাৱাৰ, এইটো সবল হৈ থকাটো অতি জৰুৰী। আৰু মই অহা যোৱা কৰি থাকিলে বা তোমাৰ লগত যদি মই অনবৰতে কথা বতৰা পাতি থাকোঁ, তুমি মোৰ ওপৰতে নিৰ্ভৰশীল হৈ থাকিলাহেঁতেন, আৰু যিটো কাৰণে তুমি মানসিকভাৱে অকণো সবল হ'ব নোৱাৰিবা। আৰু এই কথাটোকে চিন্তা কৰি মই কেইদিনমান তোমাৰ পৰা আঁতৰি থকাৰ কথা ভাবিছিলোঁ, যাতে তোমাৰ ইচ্ছা শক্তিটো বাঢ়ে। কথা সেইটোহে নেকি? আকৌ কিন্তু মই ভবা কথাটো ভবাতে ৰ'ল নহয়। তুমি যিহে আকুৰগোজ হৈ লাগিলা, পেটৰ কথা উলিয়াইহে তুমি তৎ পালা। নাই নাই বান্ধ, মোৰ ইচ্ছা শক্তিটো তুমি যদি বঢ়োৱাটো বিচাৰিছা তেনেহলে মোৰ লগত থাকি বঢ়োৱা। এই আঁতৰি আঁতৰি থাকিলে যিকণ আছে সেইকণো নোহোৱাহে হ'ব।
আরে অপছন্দৰ জীৱন এটালৈ মই জীয়াই থাকিব নোৱাৰো। ইমান কষ্ট সহ্য কৰিব পৰা শক্তি মোৰ নাই। দেউতাকে মানি লোৱা নাই বুজিছো, যদি ভৈৰৱীয়ে মানি লয়। ছায়া, তাই বহুত জেদি ছোৱালী। দেউতাকে মানি নোলোৱা কথা এটা তাই মানি ল'ব, মই আশা দেখা নাই। মই আশা দেখিছো তাই মানি ল'ব। তুমি কেনেকৈ জানিলা? মই কথা পাতিছো তাইৰ লগত। আচ্ছা, তোমাৰ নাম্বাৰটো তাই মোৰ পৰাই লৈছিলতো? অঁ, মই ভাবিছিলো তোমাক চাগে গালি দিবলৈ ফোন কৰিব। কি কথা পাতিলা কোৱা না তাইৰ লগত, কচোন কি কথা পাতিলা? চুটিকৈ এটা কথাহে কওঁ, তাই আপোনাৰ কথা মানি ল'ব, আপুনি তাইৰ লগত কথা পাতক। তুমি চিয়'ৰ নে? পিছে আপুনি এতিয়া ৰুমৰ পৰা ওলাই দিয়ক, মই কাপোৰ চেঞ্জ কৰিব লাগে। ঠিক আছে, থেংক ইউ। বিৰাট টেষ্টি হৈছে মা। পাপা, তুমিও আহা না, একেলগে খাওঁ আমি। তুমি ইমান টেষ্টি খানা কেনেকৈ বনোৱা মা? মই ভাবিয়ে পাগল হৈ যাওঁ। পাগল হোৱাতকৈ মাৰ পৰা শিকি লোৱাই ভাল। নো পাপা, মই এইবিলাক কাম বিৰাট বোৰ পাওঁ। বোৰ পালে কেনেকৈ হ'ব, খাবলৈ মুখখন আছে যেতিয়া। ৰন্ধা বঢ়াখিনিও ভালকৈ কৰিবলৈ জানিব লাগিব, এতিয়া বাৰু একো নাই। এই পাছত বিয়া বাৰু হৈ গ'লে কি হ'ব? কি হ'ব আৰু, মই বিয়াহে হ'ম। কাম কৰা বাই হ'বলৈ মই বিয়া নহওঁ কিন্তু পাপা। হা, কথাটো তেনেকুৱা নহয় বেবি। হ'ব দিয়াচোন, কিনো তৰ্ক যুদ্ধত লাগি আছা তাইৰ লগত? হেৰা, কোনে যুক্তি তৰ্ক কৰিছে? তাইক মই কথাটো বুজাই দিবলৈহে চেষ্টা কৰিছো। ৰন্ধা বঢ়া কৰিলেই এই কোনোবা মানুহ কাম কৰা বাই হৈ যায় নেকি? তাই কথাবোৰ বেলেগ ভাৱত কৈ আছে, তুমি বুজি পোৱা নাই। মই বাৰু বুজা নাই, বুজিলো। পিছে তুমি বেছি বুজিবলৈ চেষ্টা নকৰাই ভাল নেকি? উমা প্লিজ, মই কলো কিবা এটা আৰু তোমালোকে কিবা কথাত লাগি আছা। আচলতে মা, তুমি যে ভাল ৰান্ধিছা বুলি মই তোমাক প্ৰশংসা কৰিলো, পাপাৰ হিংসা লাগিছে। কি, মোৰ হিংসা লাগিছে? হয় চাগে, নহলেনো তুমি ৰন্ধা বঢ়াৰ ওপৰত ইমান লেকচাৰ দিয়া নে? তোমাক লৈ মানে তুমি টেনচন নল'বা বাবা, মই নিজে ৰান্ধিব নাজানিলেও বেয়া খানা কিন্তু নাখাওঁ, যি খাম টেষ্টি খাম। আৰু আজিকালি টেষ্টি খানা খোৱা এভেইলেবল হয়। লোৱা, হেৰা, এই কি হৈছে, ইমান ফূৰ্তিত আছে যে? তাই চাগে কথাবোৰ ইমান ছিৰিয়াছলি লোৱা নাই, বুজিছা? আমি মিছাতে ইমান ভয় খাই আছিলো। কিন্তু ওলাই যোৱাৰ আগতেতো তাই বহুত ছিৰিয়াছ মুডতেই আছিল। ঘূৰি অহাৰ লগে লগে ইমান সহজ হৈ গ'লনে? সহজভাৱে আছে, ভালহে হৈছে। নহলে যিটোহে মূৰ্তি ধৰিছিল মূৰটো ভয়ে লাগি গৈছিল। এতিয়াও কিন্তু ভয় খাব লগা কিবা এটা হৈছে, বুজিছা? কি? অঁ, মই ভাবিছো বিবেকে মোক কোৱা কথাখিনি তাইকো কৈছে,
আৰু সেইকাৰণে তাই কথাবোৰ সহজ কৰি লৈছে। যদি সেইটোৱে হয় বেয়া হ'ব জানো। মানে ককাক মৰাৰ পিছত সেই ছোৱালীজনীক ডিভৰ্চ দি আমাৰ বেবীক বিয়া কৰাৰ কথাটো তুমি তাৰমানে ছাপোৰ্ট কৰিছা? সি যদি তেনেকৈ ভাবিছে আমি বেয়া পোৱাৰ কোনো কথা নাই, কাৰণ সেই ছোৱালীজনীকতো সি মনৰ ইচ্ছাত বিয়া কৰোৱা নাই। এইবাৰেই তোমাৰ মুখত এষাৰ কথা প্ৰথম শুনিলোঁ আৰু এইবাৰেই শেষ, আৰু এইষাৰ কথা দ্বিতীয়বাৰ নক'বা। এৰা, আমাৰ ছোৱালীৰ কাৰণে কাৰোবাৰ অন্যায় হ'ব মই কিন্তু সেইটো কেতিয়াও মানি নলওঁ। এইটো মোৰ শেষ কথা, লোৱা। বেবী, অমা, তোমাক কথা এটা সুধো বুলি সোধাই হোৱা নাই। সোধা। অথনি তুমি কলৈ ওলাই গৈছিলা? কিবা কাম এটাত। নিশ্চয় কিবা ভাল কামতে গৈছিলা। ভালেই। মই তোমাৰ মুখ দেখিয়ে গম পাইছিলো যে কথাটো ভালেই হ'ব। মোৰ মুখখনতনো এনেকুৱা কি দেখিলা? কিয়, তুমি ফূৰ্তিত থকা নাই জানো? হয় দিয়া, মনে মনে ফূৰ্তি এটা লাগি নথকা নহয় বাৰু। কোৱাচোন ময়ো শুনো, এনেকুৱা ফূৰ্তি লাগিবলগীয়া কিনো কথা হ'ল? কম ৰবা, কিন্তু এতিয়া নহয়। কিন্তু মোৰ যে শুনিবলৈ মন গৈ আছে। অলপতো ধৈৰ্য ধৰিব লাগিব, উপায় নাই নহ'লে। ধৰি লোৱা, তোমালোকক মই এটা ছাৰপ্ৰাইজ দিবলৈ গৈ আছো। ছাৰপ্ৰাইজ? ছাৰপ্ৰাইজ। এতিয়া কিন্তু বেছি সুধি নাথাকিবা, একো নকওঁ মই।